So, hello friends, both basic cover is a home circle opera. Zihokol Bondubandi B, class 8 pass, 10 pass, Arulogoti, maximum 12 pass, Kurise, Telukurabe Isaac, Hunali Huzuk. Ohom circle of both Balbibagopra, I say, Pry Ekhazarko Udig Nutun Pot. Agote Zihokol Eduta Bibago Sakuri, Puana Sil Teluke Eber, Katang Babo Bibago Sakuri. Boko Himema Pustuli was Hole at the Koribaribo, Abidon. Yarikisuman Podot Usakito or Tha degree pass crocole, apply Kuru Noribar Kisuman Podot, degree pass crocole, apply Kuru Paribo. Online apply him with the Arambo. হে ভিডিওটো মিস নকৰিব আৰু এই পদবোৰ এপ্লাই কৰিবলৈ কি কি ডকুমেন্টছ লাগিব এপ্লিকেশ্যন ফিজ কিমান লাগিব কি কি ডকুমেন্টছ দিব লাগিব এই লগতে আৰু ৰাগতিল সকলোখিনি তথ্য জনাম এই হৰু ভিডিওটোৰ জৰিয়তে লগতে ডিএইচএছৰ এডমিট কাৰ্ড সম্বন্ধে আহিছে এক বিশেষ খবৰ সো ভিডিওটো বহুত বেছি ইম্পৰটেন্ট হবলৈ গৈ আছে হে হে ভিডিওটো স্কিপ নকৰি সকলো হেকলৈ অতি মনোযোগেৰে চাবতে হেল্লো ফ্ৰেণ্ডছ ওয়েলকাম বেক টু আৱৰ চেনেল এই পদসমূহৰ অনলাইন এপ্লাই যোৱাকালি অৰ্থাৎ 10 জানুৱাৰীৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে অহা 8 ফেব্ৰুৱাৰী 2023 লৈ এইখিনিতে অসমৰ স্বাস্থ্য বিভাগৰ যিসকল বন্ধু বান্ধৱী এপ্লাই কৰিছে আৰু স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ এক্সামৰ কাৰণে অপেক্ষা কৰি আছে তেওঁলোকৰ বাবে অসমৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা আছে এটা সুখবৰ সেই সুখবৰটো হৈছে আপোনালোকৰ ডিএইচ গ্ৰেড ফ'ৰ এক্সামৰ যি 22 তাৰিখ অনুষ্ঠিত হ'ব সেই এক্সামৰ এডমিট কাৰ্ডবোৰ অহা 15 জানুৱাৰীৰ পৰা ডিএইচএছ ডিএমৰ অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ড বহুৱাই অতি সহজতে ডাউনলোড কৰিব পাৰিব যদি নোৱাৰে তেতিয়া ডাউনলোড একটিভ লিংকবোৰ একটিভ হ'ব তেতিয়াই হয়তো নিশ্চয় ভিডিঅ' বনাই দেখাই দিয়া হ'ব চ' আপোনালোকে টেনশ্যন নল'ব আহিছোঁ আজিৰ মেইন টপিকছলৈ আজি যিখিনি পদসমূহৰ কথা আমি কৈ আছোঁ সেই পদসমূহ আহিছে অসম পুলিচৰ ইয়াতে মুঠ পদ আছে 928টা নতুন গ্ৰেড ফ'ৰ পদ আছে য'ত আপোনালোকে দৰমহা প্ৰায় 12,000ৰ পৰা 52,000লৈকে পাব লগতে গ্ৰেড পে পাব 4,400 টকা যিসকল বন্ধু বান্ধৱ অসম পুলিচত যোৱা কনষ্টেবল বা এ বি এ বি ইউ বা তেওঁলোকে চাকৰি পোৱা নাই তেওঁলোকৰ বাবে আকৌ এটা সোণালী সুযোগ কাৰণ অসম পুলিচে তেওঁলোকে চাকৰি ল'ব পাৰিব অসম পুলিচৰ এই 928টা পদ গ্ৰেড ফ'ৰ পদসমূহ অসম পুলিচৰ পৰা আহিছে 458টা নতুন পদ আৰু আছাম কমাণ্ডো বেটেলিয়নৰ পৰা আহিছে 340টা পদ ডি জি চি ডি এণ্ড চি জি এ জিৰ পৰা আহিছে 97টা পদ ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ পৰা আহিছে 13টা পদ আপোনালোকে কমেণ্ট কৰি জনাবচোন ডি জি চি ডি আৰু চি জি এ জি মানে আপোনালোকে জানে নেকি যদি কোনোবাই জানে তেন্তে কমেণ্ট কৰি জনাবচোন এই পদবোৰৰ কাৰণে এজ লিমিটটো বেলেগ বেলেগ পদৰ পৰা বেলেগ বেলেগ দিয়া হৈছে আপোনালোকে চাই আছাম কমাণ্ডো বেটেলিয়নত আপোনালোকে যিসকলে 1 জুলাই 2022 18ৰ পৰা 25 বছৰ ভিতৰত আছে তেওঁলোকে এই আছাম কমাণ্ডো বেটেলিয়নত আপোনালোকে এপ্লাই কৰিব পাৰিব বাকী তিনিটা পদত আপোনালোকে 18ৰ পৰা 40 বছৰ বয়সৰ সকলোখিনিয়ে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে অ' বি চি এছ চি এছ টিৰ কাৰণে 5 ইয়াৰ্ছ এছ চি ৰিলেক্সেশ্যন আপোনালোকে পাব এই পদবোৰৰ কাৰণে আপুনি কেৱল 8 পাছ কৰিলে আপোনালোকে এই পদবোৰত এপ্লাই কৰিব পাৰিব আনহাতে আপোনালোকে যদি মেক্সিমাম 12 পাছলৈকে এই পদবোৰত এপ্লাই কৰিব পাৰিব আপুনি যদি ডিগ্ৰী পাছ কৰিছে অৰ্থাৎ বি এছ চি বি এ বি কম পাছ কৰিছে এই পদবোৰত আপোনালোকে এপ্লাই কৰিব নোৱাৰিব যদিও এপ্লাই কৰে তেতিয়াহ'লে পিছত আপোনালোকে চাকৰিটো নাপাব আৰু আটাইতকৈ ভাল কথা এই পদবোৰৰ কাৰণে এপ্লাই কৰোঁতে আপোনালোকে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আনহাতে অসম পুলিচৰ আন এটা বিভাগত এক্সাইজ কনষ্টেবলৰ পৰা আহিছে 222টা নতুন পদ এই 222টা গ্ৰেড 3 পদ হোৱাৰ বাবে এই পদবোৰৰ দৰমহা আপোনালোকে 14,000ৰ পৰা 49,000লৈকে পাব কোৱালিফিকেশ্যন লাগিব আপোনালোকে মিনিমাম 10 পাছ কৰিব পাৰিব মেক্সিমাম আপোনাৰ যিমানে কোৱালিফিকেশ্যন নাথাকক এই পদবোৰৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে এজ লিমিটটো হৈছে 18ৰ পৰা 30 ইয়াৰ ইয়াতে এপ্লাই কৰোঁতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ জমা দিব নালাগে এই গোটেইখিনি পদৰ বাবে ফিজিকেলি ফিটনেছ লাগিব আপোনালোকৰ এক্সাইজ কনষ্টেবলৰ কাৰণে আপোনালোকে ফিজিকেলি ফিটনেছ লাগিব সেয়ে অতি সোনকালে এই পদবোৰৰ কাৰণে আপোনালোকে প্ৰিপাৰেশ্যন আৰম্ভ কৰি দিয়ক লগতে এই পদবোৰত কেনেকৈ অনলাইন এপ্লাই কৰিব লাগিব কি কি ডকুমেণ্টছ লাগিব সেই বিষয়ে নেক্সট ভিডিঅ'ত আপোনালোকক নিশ্চয় জনাই দিয়া হ'ব চ' চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো দুবাৰ লগতে ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাৰিব লগ পাম নতুন এটা আপডেটছ হৈ